প্রায় দেড়টা বছর বহু ঘটনা অবশেষত আরক্ষীর জালত কেনারাম ডকাইত আজির পর প্রায় দেড় বছর পূর্বে দুর্ধর্ষ ডকাইত কেনারাম বসুমতারী বলে উদালগুড়ি আরক্ষী গুলিয়াইছিল ডিম্বেশ্বর মুসাহারী নামের এজন লোক আরক্ষীর এনকাউন্টারত মৃত্যু হয়েছিল ডিম্বেশ্বর মুসাহারী লগে লগে আত্মগোপন করেছিল কেনারাম বসুমতারী উরফে মোটুয়ে প্রথম অবস্থাত কেনারামৰ মৃত্যু হোৱা বুলি ভাবিছিল যদিও পৰৱৰ্তী সময়তহে পোহৰলৈ আহে যে কেনারামৰ সলনি ডিম্বেশ্বৰ মুসাহাৰীৰ মৃত্যু হৈছিল অৱশেষত কেনারাম বসুমতাৰীক এনকাউণ্টাৰ কৰিলে আৰক্ষী মুহূৰ্ততে ঢলি পৰিল ডকাইত কেনারাম আজি শুনিব পাইছোঁ যে কেনারাম বসুমতাৰীক তাৰমানে এনকাউণ্টাৰ কৰা হোৱা বুলি শুনি পাইছোঁ কালিৰ বাতৰি আমাৰ বৰ্তমানলৈকে তাৰমানে একো ন্যায় পোৱা নাই ডিম্বেশ্বৰ এনকাউণ্টাৰ হোৱা আজি এক বছৰ চাৰি মাহ হ'ল তথাপি আমি একো ন্যায় পোৱা নাই চৰকাৰৰ পৰা ন্যায় বিচাৰ কৰিছিলোঁ আমি তেতিয়া একো সাহায্যই কৰা নাই আমাৰ ন্যায় লাগে আৰু আমাক ন্যায়খিনি শুকুৰবাৰে গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ ডকাইত কেনারাম বসুমতাৰী উৰফে মোটুক গ্ৰেপ্তাৰৰ পাছতে তদন্ত কৰিবলৈ আৰক্ষীয়ে কেনারামক লৈ গৈছিল বকুৰলাম পাৰালৈ সেই সময়তে সুযোগ বুজি ডকাইত কেনারামে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰে আৰু লগে লগে বকু আৰক্ষী গুলিয়াৰে কেনারামক লামপাৰা পোৱাৰ সময়তে মানে তাৰ অলপ গাটো বেয়া লাগে বমিটিং টেনেছে আৰু বুলি কয় তো তাক আমি গাড়ী পৰা নমাই দিছোঁ বমি কৰিবৰ কাৰণে সেই সময়তে সি মানে আমাৰ পুলিচৰ যি কনষ্টেবলে ধৰি আছিলে তো সিহঁতক সি এটেক কৰি পেলাই পলাই তো তাক আমি ৰখিব পাওঁ বহুত কিন্তু সি নৰখে উপায় নাপায় তেতিয়া আমি ফায়াৰ কৰাৰ পিছত আমি গৈ চাওঁ যেতিয়া ই পৰি যায় মাটিত তো চাওঁ তাৰ গাত গুলিবিদ্ধ হয় এটিএম চুৰৰ এটা চক্ৰ উৎখাত কৰিছিল বকু আৰক্ষীয়ে তাৰে আঁত ধৰি ডকাইত কেনারামক লৈ তদন্ত চলাই থাকোঁতে ঘটিল এনকাউণ্টাৰৰ ঘটনা শুকুৰবাৰে নিশাই জি এম চি এইচত ভৰ্তি কৰাই ডকাইত কেনারাম বসুমতাৰী ডকাইত কেনারামৰ ডকাইতিৰ পৰিসৰ বিশাল কেৱল অসমতে নহয় মেঘালয়তো ডকাইতি কৰিছিল কেনারামে বিভিন্ন অপৰাধ আছে কেনারামৰ বিৰুদ্ধে অসম মেঘালয়ৰ বিভিন্ন প্ৰান্তত ডকাইতি কৰা কেনারাম বসুমতাৰীক বহু দিনৰে পৰা বিচাৰি আছিল আৰক্ষীয়ে কেনারাম বসুমতাৰীটো মানে এজন দুৰ্ধৰ্ষ ডকাইত মানে তেখেতৰ এগেইনষ্টে আমাৰ অসমৰ বা মেঘালয় আৰু অৰুণাচল প্ৰদেশতো বহুতো ডকাইতি এনেকুৱা কেছত জড়িত হৈ আছে বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট